গুৱাহাটী মহানগৰীত আক্ৰান্তৰ সংখ্যা হৈছে 762 গৰাকী আৰু 395 গৰাকী আক্ৰান্ত হৈছে কাছাৰ জিলাত 243 গৰাকী তিনিচুকীয়াত কাৰ্বি আংলঙত 210 গৰাকী আক্ৰান্ত হৈ পৰিছে আৰু ডিব্ৰুগড়ত 194 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে শোণিতপুৰত আক্ৰান্ত হৈছে 184 গৰাকী লোক আনহাতে ধুবুৰীত আক্ৰান্ত হৈ পৰিছে 173 গৰাকী লোক কামৰূপত 140 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে আৰু ইয়াৰ পৰিৱৰ্তে যোৰহাটত 136 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে মৰিগাঁওত আক্ৰান্ত হৈ পৰিছে 131 গৰাকী লোক গোলাঘাটত 124 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে বৰপেটাত 98 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে কৰিমগঞ্জত 90 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচআইভিত শিৱসাগৰত 78 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচআইভিত আৰু লক্ষীমপুৰত 73 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচআইভিত আনহাতে বঙাইগাঁৱত 72 গৰাকী হোজাইত 59 গৰাকী নলবাৰীত 41 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে ধেমাজিত 45 গৰাকী দৰঙত 41 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে মাজুলীত 1 গৰাকী আক্ৰান্ত হৈছে বাক্সা বিশ্বনাথত ক্ৰমে 23 আৰু 22 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ ৰোগত আক্ৰান্ত হৈ পৰিছে চৰাইদেউ জিলাত 6 গৰাকীকৈ লোক আৰু ওদালগুৰি জিলাত 14 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত আমি সেই তথ্য আপোনালোকক জনাইছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰু কিমান সংখ্যক লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত ইতিমধ্যে জনাইছোঁ যে 30,579 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে সমগ্ৰ ৰাজ্যখনতে আৰু ইয়াৰ ভিতৰতে নগাঁও সৰ্বাধিক নগাঁও মৰিগাঁৱত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে যিহেতু এইচ আই ভিত আক্ৰান্ত ৰোগীৰ সংখ্যা সমান্তৰালকৈ আন এক উদ্বেগজনক খবৰ ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ যে 2,326 গৰাকী গৰ্ভৱতী মহিলাৰ দেহত এইচ আই ভিৰ বীজাণু পোৱা গৈছে গুৱাহাটী মহানগৰীতো আক্ৰান্ত সংখ্যা যথেষ্ট বৃদ্ধি পাইছে সমান্তৰালকৈ উজনি অসমৰ গোলাঘাটে হওক বা তিনিচুকীয়াতে হওক এইচ আই ভিত আক্ৰান্ত সংখ্যা যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে আৰু স্থান বিশেষে দেখিবলৈ পোৱা গৈছে এইচ আই ভিত আক্ৰান্ত সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু ক'ত কিমান আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে সেই সন্দৰ্ভত আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিছোঁ চলিত বছৰৰ এইচ ৰোগত আক্ৰান্তৰ সংখ্যা পোহৰলৈ আহিছে ইতিমধ্যে আৰু সেই তথ্য আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ এপ্ৰিলৰ পৰা অক্টোবৰলৈকে এপ্ৰিল মাহৰ পৰা অক্টোবৰ মাহলৈকে ৰাজ্যত আক্ৰান্ত এইচ ৰোগীৰ সংখ্যা ND24ত আমি আপোনালোকক প্ৰকাশ কৰিছোঁ নগাঁৱত সৰ্বাধিক এই মাহকেইটাত নগাঁৱত সৰ্বাধিক আক্ৰান্ত হৈ পৰিছে নগাঁৱত 1,000ৰ অধিক লোক অৰ্থাৎ 1,078 গৰাকী ৰোগী আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত আৰু তাৰ পিছতে আছে গুৱাহাটী মহানগৰীত আক্ৰান্তৰ সংখ্যা হৈছে 762 গৰাকীকৈ লোক আৰু 395 গৰাকী আক্ৰান্ত হৈ পৰিছে কাছাৰ জিলাত লগতে 243 গৰাকী তিনিচুকীয়াত আক্ৰান্ত হৈ পৰিছে কাৰ্বি আংলঙত 210 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে ডিব্ৰুগড়ত আক্ৰান্তৰ সংখ্যা হৈছে 194 গৰাকী আৰু ইয়াৰ পৰিৱৰ্তে শোণিতপুৰলৈ যদি চোৱা যায় শোণিতপুৰত 186 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত ধুবুৰীত 173 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে কামৰূপত 140 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে আৰু যোৰহাটত 136 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে মৰিগাঁৱত আক্ৰান্ত হৈছে 131 গৰাকী গোলাঘাটত 124 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে বৰপেটাত 78 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে লগতে বৰপেটাত 98 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে কৰিমগঞ্জত 90 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত আৰু শিৱসাগৰত 78 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে সমান্তৰালকৈ লখিমপুৰলৈ যদি চোৱা যায় লখিমপুৰত এই মাহকেইটাৰ ভিতৰতে আক্ৰান্ত হৈ পৰিছে 73 গৰাকীকৈ লোক বঙাইগাঁৱত 72 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে আৰু হোজাইত 59 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে নলবাৰীত 41 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে ধেমাজিত 45 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে দৰঙত 41 গৰাকী আৰু মাজুলীত 1 গৰাকী আক্ৰান্ত হৈ পৰিছে বাক্সা আৰু বিশ্বনাথত আমি যদি ক্ৰমে চাওঁ বাক্সাত 23 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভি সমান্তৰালকৈ বিশ্বনাথত 22 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচত আক্ৰান্ত হৈ পৰিছে চৰাইদেউ জিলাত 6 গৰাকী লোক আক্ৰান্ত হৈছে আৰু ওদালগুৰি জিলাত 14 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে সেই তথ্যসমূহ আমি আপোনালোকক জনাইছোঁ আৰু ইতিমধ্যে জনাইছোঁ যে উদ্বেগজনকভাৱে বৃদ্ধি পাইছে এইচ আই ভি ৰোগৰ আক্ৰান্তৰ সংখ্যা এইচ আই ভিত আক্ৰান্তৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু গৰ্ভৱতী মহিলাৰ দেহতো যিহেতু উদ্বেগজনকভাৱে বৃদ্ধি পাইছে 2,326 গৰাকী গৰ্ভৱতী মহিলাৰ দেহত পোৱা গৈছে এইচ আই ভিৰ বীজাণু আৰু সমগ্ৰ ৰাজ্যতে 30,579 গৰাকী লোক আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত উদ্বেগজনক এক তথ্য আমি আপোনালোকক জনাইছোঁ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে এক উদ্বেগৰ খবৰ আমি আপোনালোকক জনাইছোঁ আৰু ND24ত কোনখন জিলাত কিমান এইচ আই ভিৰ ৰোগীৰ সংখ্যা আছে সেই সন্দৰ্ভত সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিছোঁ এই মুহূৰ্তত যথেষ্ট বৃদ্ধি পাইছে আৰু দেখিবলৈ পোৱা গৈছে যি
কেইটা স্থানত যথেষ্ট বৃদ্ধি পাইছে এইচ আই ভিৰ ৰোগীৰ সংখ্যা সেই স্থানসমূহত পাইলট প্ৰজেক্ট গ্ৰহণৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে কালি যিটো এইচ দিৱস আছিল আৰু এই দিৱসতে কেইবাটাও সজাগতামূলক ব্যৱস্থাৰ কথা ঘোষণা কৰিছে সজাগতামূলক ব্যৱস্থাৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে সমান্তৰালকৈ পাইলট প্ৰজেক্টৰ কথা উল্লেখ কৰা হৈছে যথেষ্ট বৃদ্ধি পাইছে আৰু সমান্তৰালকৈ কোনো যদি আখোৱা থাকে বা কোনো যদি তেওঁলোকৰ কথা জানিবলগীয়া থাকে বা সেইসমূহ জানিবৰ বাবে প্ৰশাসনৰ কাষ চাপিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে উদ্বিগ্ন হৈ পৰিছে এইচ আই ভি ৰোগীৰ সংখ্যা দেখি আৰু ইতিমধ্যে জনা হৈছে ইয়াৰ কাৰণ বিশ্লেষণৰ ক্ষেত্ৰত ইতিমধ্যে কোৱা হৈছে যে কাৰণ প্ৰথমটো বিশ্লেষণে কৰা হৈছে যে ড্ৰাগছ এডিক্টেড ড্ৰাগছ যিহেতু চিৰিঞ্জেৰে লোৱা হয় যিসকল যুৱকে বা ড্ৰাগছ চিৰিঞ্জেৰে লয় এই ক্ষেত্ৰত যথেষ্ট বৃদ্ধি এইচ আই ভি ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকাৰ কথা ব্যক্ত কৰা হৈছে প্ৰথমটো কাৰণ হিচাপে এইটো বিশ্লেষণ কৰা হৈছে সমান্তৰালকৈ যদি চাওঁ বৃহৎ সংখ্যক লোক কাৰাগাৰত আছে বৰ্তমান সময়তো কাৰাগাৰতে আক্ৰান্ত হৈ পৰিছে এইচ আই ভিত আৰু ইয়াৰ পূৰ্বৰ পৰা যিহেতু দেখিবলৈ পোৱা গৈছিল যে কাৰাগাৰত আচলতে ড্ৰাগছৰ যি বেহা ড্ৰাগছৰ বেহা অব্যাহত থকাৰ বিভিন্ন সময়ত সেই তথ্য আমি প্ৰকাশ কৰি আহিছোঁ আৰু ড্ৰাগছৰ কাৰাগাৰৰ ভিতৰলৈ আচলতে ড্ৰাগছ কোনে যোগান ধৰে এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হৈ আহিছিল বিভিন্ন সময়ত আৰু সেয়েহে কাৰাগাৰৰ ভিতৰত যিসকল লোক আক্ৰান্ত হৈ পৰিছে এই ক্ষেত্ৰৰ পৰা ক'ব পাৰি যে বৰ্তমান সময়তো বিভিন্ন কাৰাগাৰত যিহেতু ড্ৰাগছ সৰবৰাহ অব্যাহত আছে চিৰিঞ্জেৰে তেওঁলোকে ড্ৰাগছ লৈ থকা হৈছে আৰু সমান্তৰালকৈ যুৱ প্ৰজন্মৰ মাজত যিহেতু চিৰিঞ্জেৰে ড্ৰাগছৰ যি আসক্ত প্ৰৱণতা যথেষ্ট বৃদ্ধি পাইছে গুৱাহাটী মহানগৰীত যথেষ্ট বৃদ্ধি পাইছে বিভিন্ন প্ৰান্তত যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে ড্ৰাগছ বিৰোধী অভিযান অব্যাহত ৰাখিলেও কিন্তু দেখিবলৈ পোৱা গৈছে ঠাই বিশেষে ড্ৰাগছৰ আসক্তৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু তাৰ পৰিপ্ৰেক্ষিততে এনেধৰণৰ ঘটনা সংঘটিত হৈছে নেকি বা উদ্বেগজনকভাৱে এইচ আই ভি ৰোগীৰ আক্ৰান্তৰ সংখ্যা যথেষ্ট বৃদ্ধি হৈছে নেকি সেয়া ভবাৰ প্ৰথমটো থল থাকে আৰু বিভিন্ন কাৰণ আছে সেই কাৰণসমূহ কালি দিনটোত দেখিবলৈ পোৱা গৈছে বিশ্লেষণ কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে ড্ৰাগছ আসক্তৰ সংখ্যা যথেষ্ট আসক্ত যুৱকৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে আৰু এই যুৱকসকলে যি চিৰিঞ্জ ব্যৱহাৰ কৰে ড্ৰাগছ গ্ৰহণৰ সময়ত যি চিৰিঞ্জ ব্যৱহাৰ কৰে এই চিৰিঞ্জৰ পৰাই যথেষ্ট সংখ্যক যিহেতু ড্ৰাগছ আসক্তৰ এই যুৱকসকলৰ দেহত এইচ আই ভিৰ বীজাণু সংক্ৰমণৰ সংক্ৰমণ যথেষ্ট বৃদ্ধি হোৱাৰ তথ্য ইতিমধ্যে কালিৰ দিনটোত প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালকৈ ড্ৰাগছ গ্ৰহণ কৰা বা ড্ৰাগছৰ আসক্ত এই যুৱকসকলৰ লগতে আন বহু কাৰণ আছে যিসমূহ কাৰণৰ বাবে উদ্বেগজনক হাৰত বৃদ্ধি পাইছে আমি যদি কওঁ এতিয়া গৰ্ভৱতী মহিলাৰ সংখ্যালৈ যদি আমি চাওঁ গৰ্ভৱতী মহিলাই 2,326গৰাকীকৈ গৰ্ভৱতী মহিলাৰ দেহত এইচ আই ভিৰ বীজাণু পোৱা গৈছে আচলতে ইমান হাৰত কেনেকৈ বৃদ্ধি পাবলৈ পাইছে সেই সন্দৰ্ভত কাৰণসমূহ বিশ্লেষণৰ প্ৰয়োজনীয়তা আছে আৰু ইতিমধ্যে এইচ আই ভি ৰোগৰ ক্ষেত্ৰত যি আচলতে লোকসকল জড়িত হৈ আছে বা সজাগতাৰ ক্ষেত্ৰত নিৰন্তৰভাৱে তেওঁলোকে কাম কৰি গৈছে এই বিষয়সমূহ তেওঁলোকে খুটি নাটি মাৰি চাইছে আৰু সমান্তৰালকৈ আমি জনাওঁ যে নগাঁও আৰু মৰিগাঁৱত যথেষ্ট সংখ্যক বৃদ্ধি পাইছে সমান্তৰালকৈ গুৱাহাটীত আৰু ইতিমধ্যে জনাইছে নগাঁও বা মৰিগাঁৱৰ লগতে গুৱাহাটীত ড্ৰাগছ আসক্ত যুৱক যুৱতীৰ সংখ্যা যথেষ্ট বেছি আৰু সেই সন্দৰ্ভত ইতিমধ্যে আমি তথ্য প্ৰকাশ কৰি আহিছোঁ কিন্তু সমান্তৰালকৈ আন এটা কথা ক'ব লাগিব যে কাৰাগাৰতো ড্ৰাগছ আসক্ত বহু ব্যক্তি আছে আৰু সেইসকলক আচলতে যিহেতু ড্ৰাগছৰ ক্ষেত্ৰত বিশেষকৈ কোৱা হৈছে কালিৰ দিনটোতে সেই কথা বিশেষকৈ কোৱা হৈছে যে চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ কথা কোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰীগৰাকীয়ে কোৱা পৰিলক্ষিত হৈছে আৰু বিশেষকৈ কাৰাগাৰৰ ভিতৰলৈ ইয়াৰ পূৰ্বে সেনেধৰণৰ বহু তথ্য আমি প্ৰকাশ কৰিছোঁ যে কাৰাগাৰৰ ভিতৰলৈ ড্ৰাগছ সৰবৰাহ কৰা হয় সমান্তৰালকৈ ধপাত বা চিগাৰেট এনেধৰণে যোগান ধৰা হয় আৰু এই ক্ষেত্ৰত কাৰাগাৰৰ কোনো ব্যক্তিয়ে জড়িত থাকে নেকি এনেধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছে বিভিন্ন এনে ঘটনাৰ পৰা আচলতে এনেধৰণৰ অভিযোগৰ আঙুলি উঠি আহিছিল ইয়াৰ পূৰ্বে এনেধৰণৰ বহু ঘটনাৰ পৰা আৰু সেই ক্ষেত্ৰত ক'ব পাৰি যে কাৰাগাৰৰ ভিতৰত বৰ্তমানো ড্ৰাগছৰ আচলতে মুকলি বেহা অব্যাহত আছে নেকি সমান্তৰালকৈ বিশেষকৈ এই উদ্বেগজনকভাৱে যে এইচ আই ভি ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে সেই ক্ষেত্ৰত আন কি কাৰণ থাকিব পাৰে সেই কাৰণসমূহ বিশ্লেষণ কৰি ইয়াত পুলিয়ে পোখাই কিদৰে উঘালিব পাৰে সেই সন্দৰ্ভত সজাগতাৰ সৃষ্টিৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰাৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে পাইলট প্ৰজেক্ট গ্ৰহণ কৰাৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰিছে ইতিমধ্যে আমি জনাইছোঁ এপ্ৰিলৰ পৰা অক্টোবৰ মাহলৈকে ND24ত সেই তথ্য আমি জনাইছোঁ যে কোনখন জিলাত কিমান আক্ৰান্ত হৈ পৰিছে এইচ আই ভি চলিত বছৰৰ এইচ আই ভি ৰোগত আক্ৰান্ত সংখ্যা পোহৰলৈ আহিছে এপ্ৰিলৰ পৰা অক্টোবৰ মাহলৈকে এপ্ৰিল মে জুন জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ এই মাহকেইটাত এইচ আই ভি ৰোগীৰ আক্ৰান্তৰ সংখ্যা
আমি আপোনালোকক জনাইছো নগাঁত সর্বাধিক 1000 কো অধিক 1078 গৰাকী কৈ লোক আক্রান্ত হৈ পৰিছে এইচআইভিত গুৱাহাটী মহানগৰত আক্রান্তৰ সংখ্যা হৈছে 762 গৰাকী আৰু 395 গৰাকী আক্রান্ত হৈছে কাছাৰ জিলাত 243 গৰাকী আক্রান্ত হৈছে তিনিচুকীয়াত কার্বি আংলঙত 210 গৰাকী আক্রান্ত হৈ পৰিছে ডিব্ৰুগড়ত 194 গৰাকী লোক আক্রান্ত হৈ পৰিছে এই মাহকেইটাৰ ভিতৰতে কোনিতপুৰত 184 গৰাকী লোক আক্রান্ত হৈ পৰিছে এইচআইভিত ধুবুৰীত 173 গৰাকী লোক আক্রান্ত হৈ পৰিছে কামৰূপত 140 গৰাকী লোক আক্রান্ত হৈ পৰিছে যোৰহাটত 136 গৰাকী লোক আক্রান্ত হৈ পৰিছে মৰিগাঁওত আক্রান্ত হৈ পৰিছে 131 গৰাকী গোলাঘাটত 124 গৰাকী লোক আক্রান্ত হৈ পৰিছে বৰপেটাত 98 গৰাকী লোক আক্রান্ত হৈ পৰিছে করিমগঞ্জত 90 গৰাকী লোক আক্রান্ত হৈ পৰিছে এইচআইভি ৰোগত আৰু শিৱসাগৰত 78 গৰাকী লোক আক্রান্ত হৈ পৰিছে লক্ষীমপুৰত 73 গৰাকী লোক আক্রান্ত হৈ পৰিছে বঙাইগাঁওত 72 গৰাকী লোক আক্রান্ত হৈ পৰিছে হোজাইত 59 গৰাকী লোক আক্রান্ত হৈ পৰিছে নলবাৰীত 41 গৰাকী লোক আক্রান্ত হৈ পৰিছে ধেমাজিত 45 গৰাকী লোক আক্রান্ত হৈছে দৰঙত 41 গৰাকী পাজুলিত 1 গৰাকী বাক্সাৰ বিশ্বনাথত ক্ৰমে 23 আৰু 22 গৰাকী লোক আক্রান্ত হৈ পৰিছে এইচআইভিত চৰাইদেউত 6 গৰাকী লোক আক্রান্ত হৈছে আৰু ওদালগুৰি জিলাত 14 গৰাকী লোক আক্রান্ত হৈ পৰিছে এইচআইভিত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।